দুনিয়াত দুই ধরনের পাগল থাকে, এটা হৈছে নিজে পাগলামি কৰি ফুৰে আৰু এটা নিজেও পাগল আৰু আনকো পাগল কৰি দিয়ে। যোৱাকালি হিৰোপন্তিৰ এটা ট্ৰেইলাৰ আহিছিল আৰু কৰোণাৰ পাছত এটা ভাল চুপাৰ দুপাৰ চিনেমা চাম বুলি সকলোৱে আশা কৰি আছিল, কিন্তু বলিউডৰ পৰা অহা নিউ যিটো ট্ৰেইলাৰ আৰু হিৰোপন্তিৰ ছিকুৱেল টু, তাতে যিটো ট্ৰেইলাৰটো দেখি আপুনি যদি চোৱা নাই তেতিয়াহ'লেতো খুব ভালে কথা, নালাগে চাব। কিন্তু মোৰ চাই কেনেকুৱা লাগিল সেইটো ভিডিঅ' মই আপোনালোকক ক'ম ইয়াতে। আৰু মানে চুতীয়াগিৰিৰ এটা সীমা আছে, মানে লাভ মানে কি, মানে লাভ মানে ছেক্স, ছোৱালী আৰু মানে কি ল'ৰাৰ মাজত কেৱল ছেক্স, সেইটোৱে কেৱল মানে বলিউডত মানে হৈ আছে। মানে বলিউডত ন যেতিয়া এজন পাইলটে এই খেতিপথাৰত খেতি কৰিব যাব, খেতিয়কৰ কাম ইজি বুলি ভাবি তেনেকুৱাই হ'ব। মানে বৰ্তমান বিজনেছৰ কাৰণে যিকোনো হৈ আছে আৰু বলিউডতো তাৰো কোনো এটা মানে ডিফাৰেঞ্চ নহয়। হিৰোপন্তি টুৰ ট্ৰেইলাৰটো চাই মোৰ এনেকুৱা লাগিল যে চব বস্তুৱে যেন কিবা ভিডিঅ' গেম মানে চাই আছোঁ, যেন পাবজি ফ্ৰী ফায়াৰ যেন খেলিহে আছোঁ, তাৰে যেন শ্বট হে তেনেকুৱা। মানে ইমান এটা ভাই কম্পিউটাৰ শ্বটৰো এটা সীমা আছে, এটা লিমিট আছে, আৰু এই লিমিট ইউজ মানে লিমিটটো চাই পেলাই ইউজ কৰিব লাগে ফিল্মত মুভিত। এতিয়া চাওক টাইগাৰ শ্ৰফে হয় ষ্টানমেন, বহুত মানে হাই লেভেলৰ কিক মানে হাই লেভেলৰ ষ্টান কৰে, সেইটো কথা আমি সকলোৱে জানো। কিন্তু তিনিখনমান গাড়ী হাতেৰে ঘূৰাই তাৰে ওপৰেদি উৰি যায়, সেইটো কথা কোনে বিশ্বাস কৰিব, হে কোনে মানি ল'ব। তাৰোপৰি এটা মেইন এটা চিন মই দেখাই দিছোঁ, চাওক এইটো চিনত চাওক। এইটো চিনত চাওক যে আমি কি আমি এটা ৰাতি ৰখিব পাৰিলোঁ হয়, লাভ হ'ল হয়, ছেক্স হ'ল হয়, মানে কি কি বুজাব বিচাৰিছে, মানে কি না কিবা ভাল ষ্টৰী আছে, না ভাল এক্টৰ আছে, না কি আছে, একো নাই, জাষ্ট কেৱল কম্পিউটাৰ শ্বট আৰু ছেক্স কিবা কিবি এইফালেদি মানে কি মুভিখন শেষ কৰি থৈ দিছে। জাষ্ট ট্ৰেইলাৰটো চাই এনেকুৱা লাগিল যে বাপৰে, মুভিখন চালেতো মানে কি ট্ৰেইলাৰটো চাই মানে আধা পাগল যেন হৈছোঁ, ব্ৰেইনত দগ খোৱা যেন হৈছে। এটা যদি গোটেই মুভিখন চাবলৈ যায় তেতিয়াহ'লেতো ট'টেলি পাগল হৈ যাম ভাই, এনেকুৱা চিনেমা মানে কি হলিউডতো নাই। হলিউডৰ কপি কৰি কিবা শ্বট মানে সেইটো আৰু তাতেতো সেইবিলাকৰ কথা ক'ব নাযাওঁ, কপিৰ কথাটো ক'বই নাযাওঁ, ইয়াৰ আগতে কৈছোঁৱে অলৰেডি যে বলিউডত কি ধৰণৰ কপি হয়, তাত না কিবা নতুন ক্ৰিয়েটিভিটি আছে। আজি ইণ্ডিয়া নাম্বাৰ ওৱান ফিল্ম ইণ্ডাষ্ট্ৰী বলিউড গৈ গৈ একদম লাষ্টত পৰিছে, পৰিবই, গেৰাণ্টি পৰিব। এনেকুৱা ধৰণৰ যদি এজন ষ্টাণ্টমেনক আনি এক্টৰ বনাই দিয়ে, এইফালে নৱাজুদ্দিন চিন্দিকীক পাপেট বনাই দিছে, এনেকুৱা যদি এটা একশ্যন হিৰো কেনেকৈ এজন হেকাৰ হ'ব পাৰে ভাই, মানে কেনেকৈ হেকিং দুনিয়াত কেনেকৈ কিক চিক মাৰি পেলাই একশ্যন কৰি পেলাই মানে কি হৰাব পাৰে, মইতো কনফিউজন হৈ গৈছোঁ ভাই। এনেকুৱা চুতীয়াগিৰি চাই চাই কোনেনো বলিউডৰ প্ৰতি ইণ্টাৰেষ্ট হ'ব পাৰে, কোনেনো বলিউডৰ ভাল কথা ক'ব, আপুনি কওকচোন। য'ত কোনো ক্ৰিয়েটিভিটি নাই, য'ত কোনো এক্টিং নাই, কেৱল বিজনেছ, কেৱল ছেক্স এইবিলাকৰ কথা, কেৱল জি টি মানে কি যা তা মানে কি, আৰু কেৱল কপি বেলেগৰ কপি। আরে ভাই, মানুহে ইংলিশ সিনেমা চাইতো, ইংলিশ বুঝি পাইতো, তারপর কপি করে আনি এখন নতুন সিনেমাত ভরাবলগা কোনো দরকার নাই। সো এনেকৈ হব ন, পাইলট এজনে যদি খেতির কামত ধরে, সো কথাটো তেনেকৈ হৈছে, যদি স্টানম্যান এজনে যদি এক্টর হয়, মেইন রোল যদি লয়, এইফালে নবাজুদ্দিন সিদ্দিকী যাক এনে পাপেট বনাই থৈ দিছে সিনেমাখনত, এনে জাস্ট মানে নেপটিজিম শব্দটো গুচাবৰ কাৰণে, চ' এনেকুৱাই হ'ব ন, তাতনো কি নতুন কথাটো আছে, নতুন কথা একো নাই, যেনেকৈ আগতে চলি আছে এতিয়াও চলি আছে, নেপটিজিম, গ্ৰুপিজিম, চব লবিজিম চবখিনি বৰ্তমানে চলি আছে, তাৰে বৰ্তমানে মানে এইবিলাক বুজি মানে কেতিয়াও ৰিয়েলাইজ নকৰে, ৰিয়েলাইজ নকৰে, আৰু ৰিয়েলাইজ নকৰাৰ কাৰণে মানে মানুহে এটা সময়ত চাব এনেকুৱা যদি ষ্টেজত যদি চলি থাকে বলিউডৰ চিনেমা, মই মা কচম খাই কৈছোঁ, কোনেও বলিউডৰ চিনেমাত নচুৱাই হ'ব, নচুৱাই হ'ব। হিৰোপন্তি টুৰ ট্ৰেইলাৰ চাই কেনেকুৱা পালে কমেণ্ট কৰি মোক জনাব, আপোনাৰ হয়তো ভাল লাগিব পাৰে বা আপোনাৰ ছাইডত কিবা বেলেগ ডিফাৰেণ্ট আপুনি পাব পাৰে, কিন্তু তাত আপুনি যদি ভালকৈ দকৈ ভাবি চাই তেনেহ'লে তাত মানে তাক তাৰিফ কৰিবলগীয়া, ইয়াতকৈ আৰু ভালকৈ ক'বলগীয়া একো নাই বুলি ভাবোঁ মই, ইয়াতকৈ ভালকৈ, যদি বেয়াকৈ ক'ব লগা আছে ক'ব লগা আছে, কিন্তু ইয়াতকৈ ভালকৈ আৰু ক'ব নোৱাৰি, যিটো মানে কি।